এটা কুকুৰ মৰিছে, মৰিছে নহয় মাৰিছে, এটা বাটৰ কুকুৰ মাৰিছে। গুৱাহাটী মহানগৰীত এটা কুকুৰ মাৰিছে, সেইটোও বাৰু বাতৰিৰ শিৰোনাম দখল কৰিব পাৰেনে? তাকো পগলা কুকুৰ বুলি স্থানীয় একাংশই কৈছে। হয়, আজি এটা নহয় দুটা নহয় উত্তৰ পূৰ্বাঞ্চলৰ তিনিটা সংবাদ গোষ্ঠীত এই বাতৰিটো শিৰোনাম দখল কৰিছে। উক্ত বাতৰিটো পিছলৈ গৈ ছ'চিয়েল মিডিয়াত বিয়পি পৰিব, একাংশ ৰাইজৰ মতামত আহিব, ঐ তহঁতৰ কাম নাই এইটোও বাতৰি হ'ব পাৰেনে? কোনোৱে আকৌ ক'ব, ঐ আমাৰ ঘৰত এটা নিগনি মৰিছে, তহঁত আহ এটা নিউজ কৰি দে। তেওঁলোকে কিন্তু এবাৰো উক্ত বাতৰিটো ভালকৈ নাচায়। আচলতে কুকুৰটোক লৈ কিয় বাতৰি কৰিবলগীয়া হ'ল, বা কুকুৰটোৰ মৃত্যুক লৈ সংবাদ মাধ্যম কিয় সজাগ হ'ল? ঘটনাটো এনেকুৱা, জীৱহত্যা মহাপাপ, তাকো এটা পবিত্ৰ স্থানত, প্ৰভুভক্ত কুকুৰ। গুৱাহাটী আঠগাঁও অৱস্থিত গোচালাৰ ভিতৰত এই কাণ্ড সংঘটিত হৈছে। ক'ৰবাৰ পৰা এটা কুকুৰ গোচালাৰ ভিতৰত প্ৰৱেশ কৰিলে, তাৰ পিছতে লাগিল হাহাকাৰ। পাঁচ ছয়জনীয়া এটা দুৰ্বৃত্তৰ দলে হাতত অস্ত্ৰ লৈ উক্ত কুকুৰটোৰ পিছে পিছে খেদি ফুৰিছে। উদ্দেশ্য অৱশ্যে খেদি পঠোৱা নহয়, উদ্দেশ্য কুকুৰটোক বধ কৰা। দুৰ্বৃত্তকেইজনৰ লগত আছে আকৌ গোচালাখনৰে গেটত থকা এজন নিৰাপত্তাৰক্ষী। কুকুৰটো হেনো পগলা, নিৰাপত্তাৰক্ষীজনক কুকুৰটোৱে কামোৰা বুলি অভিযোগ দিছে, কিন্তু আমি তেওঁৰ শৰীৰত তেনে কোনো চিহ্ন দেখিবলৈ নাপালোঁ। অৱশেষত দুৰ্বৃত্তৰ দলটোৱে খেদি খেদি গোচালাখনৰ ভিতৰত কুকুৰটোক তেওঁলোকে হাতত নিয়া অস্ত্ৰৰে কোবাই কোবাই হত্যা কৰিলে। সকলো দৃশ্য বন্দী CCTV কেমেৰাত। অভিযোগ একাংশ সজাগ জনতাৰ, আহিল দল সংগঠন, আহিল স্থানীয় আৰক্ষী প্ৰশাসন। ডেড বডি তুলি নিয়া হ'ল বাহনত, তুলি নিছে আৰক্ষী প্ৰশাসনৰ লোকে, লৈ যোৱা হ'ল মৰণোত্তৰ পৰীক্ষাগাৰলৈ, পঞ্জীয়ন কৰা হ'ল অভিযোগ আৰক্ষী থানাত। এতিয়া আপোনালোকেই কওক, এইটো বাতৰি শিৰোনাম দখল কৰিব পাৰে নে নোৱাৰে? কথা হ'ল, আজি কুকুৰটো পগলা হোৱাৰ বাবে ৰাইজক অপকাৰ কৰিব বুলি তাক বধ কৰা হ'ল। কালি যদি তাতে থকা গৰুৱে গাখীৰ দিয়া বন্ধ কৰি দিয়ে, গৰুজনীক মাৰি পেলাব নেকি? কিন্তু CCTV-ত প্ৰত্যক্ষ কৰিছিলোঁ কুকুৰটো থকা সময়ত তাত বহুত লোক উপস্থিত আছিল, কিন্তু কুকুৰটোৱে কাকোৱে ক্ষতি কৰা নাছিল। গোচালাত ডাঙৰ জীৱ জন্তু বাদেই দিলোঁ, সৰু জীৱ পৰুৱা এটা মৰাও পাপ, তাকো মহাপাপ, তাত কাৰোবালৈ উদ্দেশ্যি হাত উঠোৱাই পাপ। এতিয়াও ক'ব নেকি আমাৰ ঘৰত নিগনি এটা মৰিছে, তহঁতে নিউজ কৰিব আহিবি নেকি বুলি? ধন্যবাদ বিপুল মজুমদাৰ।